নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ। অন্য দিনৰ দৰে আজিও আনিছোঁ পাঞ্জাৱ ব্ৰীডৰ কিছুমান ধুনীয়া ধুনীয়া হেলথৰ কথৰ মৰম লগা পাপি, যিখিনি গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। তো আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্ট আছে ব্লেক কালাৰৰ চাউচৰ কিছুমান পাপি, পাঞ্জাৱ ছাইডত ব্ৰীড কৰা হয় আৰু বৰ্তমান গুৱাহাটীতে আহি পাপিবিলাক এভেইলেবল আছে। চ' কাৰোবাৰ যদি লাগা থাকে চেলাৰ লগত কথা পাতি আৰু বাকী ডিটেইল ধুনীয়াকৈ ল'ব পাৰে। ডেলিভাৰী অপশ্যনো অসমৰ লগতে নৰ্থ ইষ্টত অতি সুন্দৰকৈ হৈ যাব। প্ৰাইজৰ বিষয়ে যদি কথা পাতোঁ, মোটামুটি 25,000 এভাৰেজ প্ৰাইজত পাপি এভেইলেবল হৈ যাব আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টতো বহুত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। তো ধুনীয়া ব্ৰীড, হেল্ডি ব্ৰীড, মৰম লগা ব্ৰীড, যাকেই লগা থাকে কথা পাতি আৰু বাকী ডিটেইল ল'ব পাৰে। সুন্দৰ ব্ৰীড, ফেমিলি ব্ৰীড, ফ্লেট এপাৰ্টমেণ্টত আছে, গতিকে আপোনাৰ কাৰণে এটা পাৰ্ফেক্ট ব্ৰীডি হ'ব পাৰে। নেক্সট বন্ধুসকল, বহুত ধুনীয়া হেল্ডি মৰম লগা বক্সাৰৰ কিছুমান পাপিও এভেইলেবল আছে, এগেইন মোৰ চেলাৰ লগত গুৱাহাটীতে আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। গুৱাহাটীত ঘৰতে ব্ৰীড কৰা পাপি হয় এইকেইটা, চ' সেইকাৰণে হেল গুড কালাকত বহুত বেছি ধুনীয়া আছে, ছুপাৰ কোৱালিটি হেল্ডি আৰু এক্টিভ পাপি। চ' বন্ধুসকল, কাৰোবাৰ যদি লাগা থাকে কথা পাতি আৰু বাকী ডিটেইলছ চেলাৰ পৰা অতি সুন্দৰকৈ ল'ব পাৰে। 30,000 মানৰ ওচৰা ওচৰি পাৰ পাপিৰ প্ৰাইজ আছে, গুৱাহাটীতে এভেইলেবল আছে। বন্ধুসকল, ধুনীয়া হেল্থৰ গঠৰ আমেৰিকান বুলি কিছুমান পাপি এভেইলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীত আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। পাঞ্জাৱ ছাইডৰ পৰা ব্ৰীড কৰা পাপি হয়, পাঞ্জাৱত থাকোঁতে লোৱা ভিডিঅ' এইটো। ধুনীয়া হেলকটৰ এক্সেল ছাইজত আছে পাপিকেইটা, বহুত বেছি ধুনীয়া আৰু মেচিভ কোৱালিটি হেল্থৰ হয়। চ' কাৰোবাক লগা থাকিলে কথা পাতক। ধুনীয়া হেলকটত বহুত ধুনীয়া হেভি বনৰ পাপি হয় আৰু ব্ৰীডটো বেন কৰিছে, তথাপিও যিখিনি পাপি আছে সেইখিনি বেচা কিনা কৰি থাকিব পাৰিব। 16-17,000 ওচৰ ওচৰি প্ৰাইজত পাৰ পাপি এভেইলেবল হৈ যাব। নেক্সট বন্ধুসকল, আকৌ এভেইলেবল আছে বহুত বেছি ধুনীয়া হেল্থৰ কথা পাঞ্জাৱ ছাইডৰ পৰা অহা, এগেইন ছুপাৰ কোৱালিটি ছেইন বাৰ্ণাৰ্ডৰ পাপি মোৰ চেলাৰত মোটামুটি 2 মাহ হৈ যাব যেতিয়ালৈ ভিডিঅ'টো পাব্লিছ হয়, মানে 53 ডেজমানৰ পাপি হ'ব। 6-7 দিনত 2 মাহমান হৈ যাব। চ' কাৰোবাক লগা থাকিলে কথা পাতক। ধুনীয়া হেল্থৰ গোটৰ পাপি আছে, মৰম লগা পাপি, হেল্ডি পাপি, হেভি বনৰ পাপি আৰু বহুত বেছি এক্টিভ পাপি। 18,000 ওচৰ ওচৰি প্ৰাইজত পাপি এভেইলেবল হৈ যাব। আৰু বন্ধুসকল, যিখিনি পাপি দেখিলে গোটেইখিনি ফিজিকেলি বৰ্তমান গুৱাহাটীতে এভেইলেবল আছে আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। পেট শ্বপতকৈ কম প্ৰাইজতে আছে, লাগিলে কথা পাতি আৰু বাকী ডিটেইলছ চেলৰ পৰা লৈ লওক।